দুই নম্বৰ ছেকশ্যনত এই আমাৰ হনু তাঁতি নামৰ এজন শ্ৰমিক তাতে জংঘল কাটি আছিলে, জংঘল কটাটো দৰকাৰী কাম। এই তাতে এটা লিঅ'পাৰ্ড নাহৰ ফটকী বাঘে আহি পটককৈ এটেক কৰিলে। সি পলাব নোৱাৰা নিচিনা হৈ গ'ল, যেনে তেনে খেদি মানুহবোৰে হাল্লা কৰি পঠোৱা হয়। তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্ট চবে মেনেজমেণ্টে আহিলে, ৰাইজো আহিলে, তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্টক ইনফৰ্ম কৰা হ'ল, বন বিভাগক। বন বিভাগৰ মানুহ তৎপৰতাৰে আহিলে, আহি ঘটনাৰ হেৰি কৰিলে, তদন্ত কৰিলে। আৰু এতিয়া আমি তেওঁলোকক কৈছোঁ যাতে এই লিঅ'পাৰ্ড নাহৰফুটুকী বাঘটো আমাৰ বাগানৰ সীমাৰ পৰা বাহিৰত খেদি দিয়ে। এখন মূৰ ফুলনি টি ষ্টেট হস্পিটেল, মূৰ ফুলনি চাহ বাগিচা হস্পিটেল, দুই নম্বৰ ছেকশ্যনত এই আমাৰ হনু তাঁতি নামৰ এজন শ্ৰমিক তাতে জংঘল কাটি আছিলে, জংঘল কটাটো দৰকাৰী কাম। এই তাতে এটা লিঅ'পাৰ্ড নাহৰ ফটকী বাঘে আহি পটককৈ এটেক কৰিলে। সি পলাব নোৱাৰা নিচিনা হৈ গ'ল, যেনে তেনে খেদি মানুহবোৰে হাল্লা কৰি পঠোৱা হয়। তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্ট চবে মেনেজমেণ্টে আহিলে, ৰাইজো আহিলে, তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্টক ইনফৰ্ম কৰা হ'ল, বন বিভাগক। বন বিভাগৰ মানুহ তৎপৰতাৰে আহিলে, আহি ঘটনাৰ হেৰি কৰিলে, তদন্ত কৰিলে। আৰু এতিয়া আমি তেওঁলোকক কৈছোঁ যাতে এই লিঅ'পাৰ্ড নাহৰফুটুকী বাঘটো আমাৰ বাগানৰ সীমাৰ পৰা বাহিৰত খেদি দিয়ে। এখন মূৰ ফুলনি টি ষ্টেট হস্পিটেল, মূৰ ফুলনি চাহ বাগিচা হস্পিটেল, দুই নম্বৰ ছেকশ্যনত এই আমাৰ হনু তাঁতি নামৰ এজন শ্ৰমিক তাতে জংঘল কাটি আছিলে, জংঘল কটাটো দৰকাৰী কাম। এই তাতে এটা লিঅ'পাৰ্ড নাহৰফুটুকী বাঘে আহি পটককৈ এটেক কৰিলে। সি পলাব নোৱাৰা নিচিনা হৈ গ'ল, যেনে তেনে খেদি মানুহবোৰে হাল্লা কৰি পঠোৱা হয়। তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্ট চবে মেনেজমেণ্টে আহিলে, ৰাইজো আহিলে, তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্টক ইনফৰ্ম কৰা হ'ল, বন বিভাগক। বন বিভাগৰ মানুহ তৎপৰতাৰে আহিলে, আহি ঘটনাৰ হেৰি কৰিলে, তদন্ত কৰিলে। আৰু এতিয়া আমি তেওঁলোকক কৈছোঁ যাতে এই লিঅ'পাৰ্ড নাহৰফুটুকী বাঘটো আমাৰ বাগানৰ সীমাৰ পৰা বাহিৰত খেদি দিয়ে। এখন মূৰ ফুলনি টি ষ্টেট হস্পিটেল, মূৰ ফুলনি চাহ বাগিচা হস্পিটেল, দুই নম্বৰ ছেকশ্যনত এই আমাৰ হনু তাঁতি নামৰ এজন শ্ৰমিক তাতে জংঘল কাটি আছিলে, জংঘল কটাটো দৰকাৰী কাম। এই তাতে এটা লিঅ'পাৰ্ড নাহৰফুটুকী বাঘে আহি পটককৈ এটেক কৰিলে। সি পলাব নোৱাৰা নিচিনা হৈ গ'ল, যেনে তেনে খেদি মানুহবোৰে হাল্লা কৰি পঠোৱা হয়। তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্ট চবে মেনেজমেণ্টে আহিলে, ৰাইজো আহিলে, তাৰপিছত ফৰেষ্ট ডিপাৰ্টমেণ্টক ইনফৰ্ম কৰা হ'ল, বন বিভাগক। বন বিভাগৰ মানুহ তৎপৰতাৰে আহিলে, আহি ঘটনাৰ হেৰি কৰিলে, তদন্ত কৰিলে। আৰু এতিয়া আমি তেওঁলোকক কৈছোঁ যাতে এই লিঅ'পাৰ্ড নাহৰফুটুকী বাঘটো আমাৰ বাগানৰ সীমাৰ পৰা বাহিৰত খেদি দিয়ে। এখন মূৰ ফুলনি টি ষ্টেট হস্পিটেল, মূৰ ফুলনি চাহ বাগিচা হস্পিটেল।